Hey, du skjule! Murgress er ikke så? Hey! Hey, bra, Nordsjøna! Hey, bare vi går, let's go! Ma! Kosturi! Kosturi, bossa! Ja, kosturi, ja! Ja, to ja, kosturi, bossa! Kosturi! Ma, nu he koe. Prem mane heno shishti. Kintu aji akko ebar praman hol. Prem mane kebol thongkhol. দরকার আছিল ইয়ার এবার করিবলৈ তোমাৰ কাৰণে আজি এজন নিৰপৰাধী মানুহৰ মৃত্যু হল তুমি যদি মূৰ হ'ব নোৱাৰা বেলেগ কাৰো হ'ব নোৱাৰা বিক্ৰম এবাৰ তেতিয়ালৈকে হৈ থাকিব যেতিয়ালৈকে মই তোমাৰ জীৱনত থাকো তোমাক মই কেতিয়াবা কৈছিলো যে নহওক কিয় কসুৰি কথাই বিক্ৰমৰ মই ফোর্স নকৰো তোমাক হ'ব ফোর্স নকৰো চাওঁ হেৰা চাওঁ এৰি দিয়া ফোর্স নকৰো তোমাক চাওঁ এৰি দিয়া হেৰা হ'ব মই ফোর্স নকৰো এইজন মই তোমাৰ হ'ব নোৱাৰো আশা কৰোঁ অহা জনমত মই তোমাক লগ পাম আৰু কোনো তেজস দুৱাৰ ছোৱালী হৈ নজন্ম বিক্ৰম যেতিয়ালৈকে জীয়াই আছে তেতিয়ালৈকে তোমাৰ হৈ থাকিব মই তোমাৰ জীৱনত সদায় তোমাৰ ছাঁটোৰ নিচিনাকৈ থাকিব বিচাৰোঁ আৰু কেতিয়াবা যদি তুমি মোক পাহৰি যোৱাও এই ছাঁটো কিন্তু তোমাৰ লগতে থাকিব মই তোমাক বহুত ভাল পাওঁ জীয়াই থকাৰ আগমুহূৰ্তলৈকে মই তোমাৰেই হৈ থাকিব বিচাৰোঁ বন্ধ করার উপায় এটাই আমি আঁতৰি থাকিব লাগিব মই তোমাৰ পৰা আঁতৰি গলে তুমি মোৰ হৃদয়ত সদায় থাকিবা দূৰে দূৰে থাকিও প্ৰতিটো মুহূৰ্ত মই তোমাৰ লগতে থাকিম
এনেকুৱা কিয় কৰিলি? কিয় যাব দিলি কস্তুৰীক? প্ৰেম মানে কোৱা নহয় প্ৰেম। তই আবেগতে সিদ্ধান্ত লৈছ, তই বুজা কিয় নাই? চা, তহঁত দুয়ো এটাই আনটোৰ অবিহনে সুখী হ'ব নোৱাৰ। আমি দুয়োটাতো সুখী হ'ম, কিন্তু তাৰ বিনিময় ভুগিব আমাৰ আত্মীয়বোৰে। কস্তুৰীয়ে ঠিকেই কৈছিল, যি প্ৰেম মানুহৰ দুখৰ কাৰণ হয়, আনৰ মৃত্যুৰ কাৰণ হয়, সেই প্ৰেম জানো জীয়াই থাকি কিবা লাভ আছে? ভালেই হ'ল দে, সম্পৰ্ক শেষ হ'ল। এতিয়া আৰু মই অনবৰতে তহঁতক কস্তুৰীৰ কথা কৈ কামোৰ দি থাকিব নালাগে। মই জানো তহঁতে কামোৰ পাৱ, তই তই ঢৌচ বাবি কি কৈছ? হেল্ল', মই আঁতৰি আহিলোঁ বিক্ৰমৰ জীৱনৰ পৰা চিৰদিনৰ বাবে। এতিয়া আৰু আমাৰ মাজত কোনো সম্পৰ্ক নাই। গুড, স্থান দিবানে? তই কি কৈছ কস্তুৰী? এইখন তোৰেই ঘৰ, তোক আৰু স্থান লাগেনে? মই জানো তই বিক্ৰমক পাহৰি মোৰ ওচৰলৈ উভতি আহিবি, চা অলপ ভুল তয়ো কৰিছ, অলপ ভুল ময়ো কৰিছোঁ, মই তোক ক্ষমা কৰি দিম, তয়ো মোক ক্ষমা কৰি দিবি। পাহৰি যা পুৰণা কথাবোৰ, যা ফ্ৰেছ হৈ লৈ যা এতিয়া।
নোহোৱাকৈ ল'ৰাৰ লগত থাকি অহাৰ পাছত আপুনি তাই কেনেকৈ স্বীকাৰ কৰি ল'ব পাৰে? কি ক'ব বিচাৰিছা তুমি? মই এতিয়া কি সেইটো কথা আপোনাক ভালকৈ বুজাই দিব লাগিব নেকি? শুনক তেন্তে, যদি আপোনাৰ ছোৱালী বিক্ৰমৰ সন্তানৰ মাক হয় তেতিয়া নাক কাণ সকলো যাব। কস্তুরি ইয়াত থাকার তোমার আপত্তি আছে নয়? ঠিক আছে, তেনহলে আজিয়ে তোমাক উলিয়াই দিম ইয়ার। তোমার লগত মোর সম্পর্ক শেষ। দুটি মনের জোনা কর পোহর চৌপাশে, দুটি মনের জোনা খবরদার, পাকঘরত নোসোমাবি। তোর নিচিনা চরিত্রহীন ছোৱালী এজনী পাকঘরত সোমাই মোৰ পাকঘর অপবিত্র নকৰিবি। কিয় কৈছো হা? মই এবোৰ কথা কিয় কৈছো? এবাৰ ঘৰৰ পৰা বাহিৰলৈ ওলাই শুনিবিগে তোৰ কথা ওচৰ চুবুৰীয়াই কি বুলি কয়। তোৰ নামৰ আগত যিকেইটা শব্দ লগায় সেইকেইটা শব্দ ক'বলৈ মোৰ শিষ্টাচাৰে নকয়। পাপৰি, কস্তুৰীক বাধা দিবলৈ তুমি কোন? এইখন কস্তুৰীৰ ঘৰ, তোমার নহয়। কস্তুরী ইয়াত থাকার তোমার আপত্তি আছে নয়? ঠিক আছে, তেনহলে আজিয়ে তোমাক উলিয়াই দিম ইয়ার। তোমার লগত মোর সম্পর্ক শেষ। আরে, তুমি যদি মোক সহিবই নোৱাৰা, মোৰ ওপৰত যদি তোমাৰ আস্থাই নাই, তেনহলে এই ক্ষীৰৰ সেন্দুৰখিনি লৈ আছা কিয়? হা, এইখিনি মচি পেলোৱা আৰু ইয়াৰ পৰা ওলাই যোৱা। কাপুরুষালা
হওক নহওক তহঁতে মোৰ লগত সদায় এনেকৈ থাকিবি। এতিয়া আমাক কোন গাবি নেকি? হা মাজনী, তই পাপৰিৰ কথাত গুৰুত্ব নিদিবি। চাওঁ নহয় কোনে তোক কি কৰিব পাৰে। মোক ভাঙি দিম মই সিহঁতৰ। তোক কিবা ক'ব লাগিলে? মই নিজকে সদায় প্ৰশ্ন কৰিছিলোঁ, তুমি মোক কিয় ইমান বেয়া পোৱা? এই প্ৰশ্নৰ উত্তৰ মই আজি বিচাৰি পালোঁ। মাজনী, তই পাপৰিৰ কথাত গুৰুত্ব নিদিবি। চাওঁ নহয় কোনে তোক কি কৰিব পাৰে। মোক ভাঙি দিম মই সিহঁতৰ। তোক কিবা ক'ব লাগিলে? চা কস্তুৰী, মই তোক লৈ আগতেও গৌৰৱ কৰোঁ। মই সকলোৰে আগত গৌৰৱেৰে ক'ব পাৰোঁ মই কস্তুৰীৰ দেউতাক। কস্তুৰী মোৰ ছোৱালী। মাজনী, চাগে এতিয়া বৰ সুখী ন? বাপেৰে যে মোক এনেকৈ ঘৰৰ পৰা উলিয়াই দিছে। মই নিজকে সদায় প্ৰশ্ন কৰিছিলোঁ, তুমি মোক কিয় ইমান বেয়া পোৱা? এই প্ৰশ্নৰ উত্তৰ মই আজি বিচাৰি পালোঁ। জীৱনৰ কঠিন মুহূৰ্তবোৰে বহু কথা শিকাই যায়। ভুল তোমাৰ নাছিল দেউতাৰ। মোৰ মায়েৰে গুচি গ'ল বিবাহ বিচ্ছেদ নোহোৱাকৈ। তুমি দেউতাৰ লগত বিয়া হ'লা। এজনী ছোৱালী থকাৰ পিছতো তুমি দেউতাক আপোন কৰি ল'লা। আজি মই উপলব্ধি কৰিছোঁ কিমান কঠিন আছিল তোমাৰ সেই সিদ্ধান্ত। কিন্তু তোমাক তোমাৰ ত্যাগৰ মূল্য দেউতাই নিদিল। মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে।
পাতিছে আপনি উলে দেখো মিটি পাতিছে বান্দরে বুঝিছে নারিকলর মূল হরি বুল হরি বুল হরি হরি বুল এহে রাতি যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন